স্বাধীনতা আন্দোলনৰ ইতিহাস বিজড়িত ঐতিহাসিক চটিয়া থানাত বিয়লি উপস্থিত হয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। অহা বছৰৰ পৰা 20 আগষ্টৰ দিনটোত চৰকাৰীভাৱে চটিয়া দিবক পালন কৰাৰ কথা বিধানসভাৰ মজিয়াত ঘোষণা কৰিছিল মুখ্যমন্ত্রীগৰাকীয়ে। মুখ্যমন্ত্রীগৰাকীক কৃতজ্ঞতা জনোৱাৰ বাবে আহ্বান কৰা সভাত অংশগ্ৰহণ হিমন্ত বিশ্ব শর্মাৰ। স্বাধীনতা আন্দোলনৰ সেনানীসকলক শ্ৰদ্ধাৰে সোঁৱৰণ কৰি চটিয়া থানাখন পৰ্যটন আৰু ঐতিহাসিক ক্ষেত্ৰলৈ ৰূপান্তৰিত কৰাৰ বাবে প্ৰথম পৰ্যায়ত 5 কোটি টকা অনুদান ঘোষণা মুখ্যমন্ত্রীর। অনুষ্ঠানত চটিয়ার বিধায়ক পদ্ম হাজরিকার লগতে শোণিতপুর সমষ্টির সাংসদ রঞ্জিত দত্ত উপস্থিত থাকে। এই চটিয়া থানার প্রাঙ্গণতে 1942 চনের 20 আগস্ট তারিখে চটিয়ার স্বাধীনতা সংগ্রামী সকলে আমার ভারতের তিরঙ্গ পতাকা উত্তোলন করেছিল। স্বাধীনতা সংগ্রামের সময়সার ই এক অতি উল্লেখযোগ্য ঘটনা। এই দিনটো 20 আগস্টর দিনটো চটিয়া রাইজে চটিয়া দিবস হিসাবে পালন করে। এতিয়ারপরা অসম সরকারে এই দিবসটো আনুষ্ঠানিকভাবে চটিয়া রাইজর লগত একেলগে পালন করব। চটিয়া থানাখনক এখন ঐতিহ্য ক্ষেত্র আৰু পৰ্যটক সকলেও আহি কিছু যাতে শিকিব পাৰে স্বাধীনতা সংগ্ৰামৰ ইতিহাসৰ বিষয়ে, তাৰ কাৰণে সুন্দৰকৈ সজাই পৰাই তোলাৰ বাবে মই এখন আঁচনি প্ৰস্তুত কৰিবলৈ পদ্ম হাজৰিকা ডাঙৰীয়াক দায়িত্ব দিছোঁ। প্ৰথম পৰ্যায়ত আমি 5 কোটি টকা আগবঢ়াম, পিছলৈ যি লাগে আমি পুঁজি আগবঢ়াম। ই যাতে সেই সময়ৰ স্বাধীনতা সংগ্ৰামীসকলৰ প্ৰতিমূৰ্তি আদিকে স্থাপন কৰি এখন সুন্দৰ ঐতিহ্য ক্ষেত্ৰ আমি নিৰ্মাণ কৰিব পাৰোঁ, তাৰ বাবে আমি একেলগে প্ৰচেষ্টা হাতত লওঁ।